একো সুবিধাই পোৱা নাই বেলে বানৰ মাজতে কলিয়াবৰত বন গাহৰি ত্ৰাহ কলিয়াবৰৰ লক্ষণা বন্ধাত বন গাহৰিৰ আক্ৰমণত আহত 12 জন লোক বানৰ কবলত পৰি বনাঞ্চলৰ পৰা উলাই অহা এটা প্ৰকাণ্ড গাহৰিয়ে ধনখোৱা লক্ষণা বন্ধা গাঁৱত তিনি গৰাকী মহিলাসহ আঘাত কৰে 12 জন লোকক গাহৰিটোৰ আক্ৰমণত গুৰুতৰভাৱে আহত পূৰ্ণিমা বিশ্বাস ৰজকিনী দাস আৰু হৰময়ন্তী বিশ্বাস আহতসকলক ততাতৈয়াকৈ জখলাবন্ধা হাস্পাতালত ভৰ্তি কৰা হৈছে আনহাতে গুৰুতৰভাৱে আহত তিনিগৰাকী মহিলাক উন্নত চিকিৎসাৰ বাবে তেজপুৰলৈ প্ৰেৰণ কৰা হৈছে চৌদিশে সৃষ্টি বানপানীৰ ফলত এতিয়া বনাঞ্চলৰ বন্য জন্তুৱে জনাঞ্চলত অৱস্থান কৰি সৃষ্টি কৰিছে তীব্ৰ আতংকৰ ক'ৰবাত যদি বন্যহস্তী ক'ৰবাত বনৰীয়া মহ আৰু আন ক'ৰবাত বনৰীয়া গাহৰিয়ে চলাইছে ত্ৰাস মানে গাহৰিয়ে মাইকী মানুহজনীক পুৰা পেলাই কামুৰি আছে তাৰপৰা সেই বনৰীয়া গাহৰি তাৰপৰা সেইকেইজনী মানে বচাবলৈ মানে অঁতৰাই পেলাই মানে খেদি নিওঁতে আকৌ আমাক ধৰি পেলাই এনেকৈ এটাৰ পিছত এটা এনেকৈ দহ বাৰটা মানে পুৰা ঘাইল কৰিছে আৰু এতিয়াও কিজনী ঘাইল কৰি আছে মোৰ মাইক ঘাইল কৰিছে ভাইটিক ঘাইল কৰিছে পিছফালৰ পৰা ঘৰৰ পিছফালৰ পৰা দৌৰি আহি ঘাইল কৰিছে মানে মায়ে মানে কেঁচুৱা এটা কোচত আছিলে কেঁচুৱাটো পেলাই দিলে কেঁচুৱাটো বাচি গ'ল মায়ে মানে বুকুত কামুৰিলে ইয়াত বুকুত কামুৰিলে এই আছে সিটো ৰুমত আছে ভৰিত কামুৰিলে ভাইটিয়ে বচাব যাওঁতে ভাইটিক হাতত কামুৰিলে আপোনাৰ এই বুকুত খুন্দা মাৰি ভাইটিকো পেলাই দিলে আৰু ফালে এছ ডি আৰ এফৰ স্পীড বুটত হাজুৰ বিধায়িকা সুমন হৰিপ্ৰিয়াৰ সফৰ দিন ৰাতি একাকাৰ কৰি প্ৰতিদিনে বানাক্ৰান্ত অঞ্চল পৰিদৰ্শন কৰিছে হাজুৰ বিধায়িকা সুমন হৰিপ্ৰিয়াই হাজুৰ চৌদিশে এতিয়া বন্যাটৰ চকুলো বানত সৰ্বস্ব হেৰুৱাসকলৰ দুখ দুৰ্গতিৰ সীমা নোহোৱা হৈছে স্পীড বুটত উঠি পানী ফালি এটাৰ পিছত আনটো বানাক্ৰান্ত অঞ্চললৈ যাত্ৰা কৰিছে সুমন হৰিপ্ৰিয়াই বুজ লৈছে বানপীড়িত পৰিস্থিতি আৰু অৱস্থাৰ চক্ৰ বিষয়ক লগত লৈ জলমগ্ন অঞ্চললৈ যাত্ৰা সুমনৰ দুপৰ নিশা পৰ্যন্ত গড়কাপ্তানী বিভাগৰ পৰিদৰ্শন বাংলোত বিষয়াৰ সৈতে মিলিত হৈছে বৈঠকত ক'ত ক'ত বিতৰণ কৰিব বান সাহায্য ক'ত কেনেকৈ চলাব উদ্ধাৰ অভিযান সকলো দিশ পৰ্যালোচনা কৰিছে বিধায়িকাগৰাকীয়ে দুখে কুলাই পাচিয়ে নধৰা হৈছে তিয়কৰ জাজিমুখবাসীৰ বৰলুটৰ প্ৰলয়ংকাৰী বানে সকলো নিঃশেষ কৰি নিয়াৰ পাছত ভূতৰ ওপৰত দানৱ পৰাৰ দৰে অঞ্চলটোত আৰম্ভ হৈছে ভয়ংকৰ খহনীয়া মুহূৰ্ততে বৰলুটৰ বুকুত জাহ গৈছে বহু এলেকা গছ গছনি অঞ্চলটোৰ ৰাইজৰ যাতায়াতৰ একমাত্ৰ পথটো মুহূৰ্ততে জাহ গৈছে বৰলুটৰ বুকুত স্থানীয় দুৰ্ভগীয়া ৰাইজে গছৰ ডাল পাত বান্ধি চেষ্টা চলাইছে খহনীয়া প্ৰতিৰোধৰ কিন্তু খবৰ নাই বিভাগীয় কৰ্তৃপক্ষৰ উল্লেখযোগ্য যে এই অঞ্চলৰ জনতাৰ এইটো আজিৰ সমস্যা নহয় বছৰি খহনীয়াত আক্ৰান্ত হৈ সলনি হৈছে ভৌগোলিক মানচিত্ৰ বহু পৰিয়ালে ঘৰ বাৰী সকলো বৰলুটৰ বুকুত সপি দি আজি কটাবলগীয়া হৈছে ঠিকনাবিহীন জীৱন কিন্তু তাৰ পিছতো গাল নলৰে বিয়াগম জলসম্পদ বিভাগৰ ৰাইজে বাৰম্বাৰ দাবী জনাই আহিছে যদিও এই অঞ্চলৰ খহনীয়া প্ৰতিৰোধৰ নামত আঁচনি গ্ৰহণ কৰি একাংশ চৰকাৰী বিষয়াই নিজৰ জেপ গধুৰ কৰাৰ বিপৰীতে ৰাইজৰ এই অৱস্থাৰ সৃষ্টি হৈছে চলি আছে আৰু আজি আমি বাৰে বাৰে জিলা প্ৰশাসনক অসম চৰকাৰক কৈছোঁ যে সুদূৰ ৰূপহীমুখৰ পৰা দেৰগাঁও হেৰিলৈকে কাজিৰঙালৈকে 30 বছৰ হ'ল এই অঞ্চলটো খনীয় প্ৰটেকশ্যনৰ কাৰণে স্থায়ী প্ৰতিৰোধৰ কাৰণে কোনো এটা আঁচনি দিয়া হোৱা নাই আৰু ইতিমধ্যে জাজিমুখৰ পৰা সুদূৰ কটাইখামগড়লৈকে এটা আঁচনি আজি বহুত দিনৰ পৰা ডিপাৰ্টমেণ্টে ধৰি থোৱা আছে বুলি কৈছে ইতিমধ্যে স্কেনিং কমিটিত পাছ হৈছে বুলি কৈছে আমি দাবী জনাইছোঁ যদি স্কেনিং কমিটিত গুৱাহাটী স্কেনিং কমিটিত যদি পাছ হৈছে এই 9 কোটি টকাৰ স্কিমটো ইমিডিয়েট মুকলি কৰি এই অঞ্চলটো প্ৰটেকশ্যনৰ বা প্ৰতিৰোধৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে আৰু ইফালে ৰাজ্যত বান বিভীষিকাৰ মাজতে নিশা মহানগৰীৰ মালিগাঁৱৰ নীলাচলপুৰত ভয়ংকৰ ভূমিস্খলন ভূমিস্খলনৰ ফলত দুটাকৈ পৰিয়ালৰ বাসগৃহ ভাঙি যোৱাৰ লগতে কেইবাটাও বাসগৃহৰ ক্ষয়ক্ষতি হয় হৰেণ শৰ্মা নামৰ লোকজনৰ বাসগৃহটো সম্পূৰ্ণৰূপে ভাঙি চুৰমাৰ হয় ভূমিস্খলনৰ এই ঘটনাত সৌভাগ্যক্ৰমে ৰক্ষা পৰে পৰিয়াল দুটাৰ লগতে অঞ্চলটোৰ ৰাইজ ঘটনাক কেন্দ্ৰ কৰি আতংকিত হৈ পৰিছে অঞ্চলবাসী যোৱা কিছুদিন পূৰ্বে হোৱা নেৰানেপেৰা বৰষুণৰ ফলতে সংঘটিত হয় এই ঘটনা একাংশ লোকে অতি বিপদজনকভাৱে পাহাৰীয়া এলেকাত ঘৰ নিৰ্মাণ কৰাৰ বাবে সংঘটিত হৈ আহিছে মহানগৰীত ভূমিস্খলনৰ এই ঘটনা নাই হোৱা নাই একো খালি গোটেই ৱাল পাল ভাঙি গৈছে গোটেই ড্ৰয়িং ৰুম একো নাই আৰু মোৰ
Actually, আমার ওয়াল নহয় তেওঁলোকৰ ওয়াল আমাৰ মোৰ নেবাৰ ওয়াল পংকজ শর্মা হাউস নম্বৰ 53 আহি ধৰম একদম তলতে আমি থাকো আৰু এই ওয়ালখন 67 ৰ ওয়াল লেখ 67 আগতে এবাৰ হৈছিল এনেকুৱা ধৰণৰ আগতে একো হোৱা নাই আজি ফার্স্ট টাইম আজি হৈছে পুৰতি নিখা কলিয়াপৰ মিছাত হুকাবহ পথ দুৰ্ঘটনা এই দুৰ্ঘটনাত থিতাতে নিহত হয় এজন আৰক্ষী জোৱান 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত ৰৈ থকা এখন ট্ৰাকত পিছফালৰ পৰা খুন্দা মাৰে কলিয়াপৰৰ পৰা নগাঁও অভিমুখী এখন টাটা মেজিক বাহনে ফলত মেজিকখনৰ সন্মুখৰ আসনত বহি থকা নিজামুদ্দিন আহমেদ নামৰ নগাঁও জিলাৰ আৰক্ষী কনিষ্টবলগৰাকী থিতাতে নিহত হয়